দলীয় অসন্তুষ্টি স্পষ্ট, শাসকীয় দলৰ মোহ এৰি কংগ্ৰেছলৈ বিজেপি নেতা। লখিমপুৰ বিজেপিত খহনীয়াৰ সৃষ্টি কৰি শুকুৰবাৰে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ ভোগপুৰস্থিত বাসগৃহত অনুষ্ঠিত কাৰ্যসূচীৰ যোগেদি বিজেপি এৰি কংগ্ৰেছত যোগ দিলে জিলাখনৰ কেইবাগৰাকীও জ্যেষ্ঠ নেতাই। তেওঁলোকৰ ভিতৰত আছে লখিমপুৰ জিলা বিজেপিৰ প্ৰাক্তন সভাপতি কুশ শৰ্মা, প্ৰাক্তন উপসভাপতি নাৰায়ণ বৰুৱা, প্ৰাক্তন সাধাৰণ সম্পাদক জ্যোতি বৰগোহাঁই, মিডিয়া চেলৰ কোঅৰ্ডিনেটৰ নিত্যমিলি আৰু কিষাণ মৰ্চাৰ সভাপতি কুশল হাজৰিকা। উল্লেখ্য যে বিগত দুটা দশক ধৰি বিজেপিৰে জড়িত থকা এইকেইগৰাকী নেতাৰ বিগত দুটাকৈ লোকসভা নিৰ্বাচন আৰু 2016ৰ বিধানসভা নিৰ্বাচনত আছিল বিশেষ ভূমিকা। এক কথাত প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মূল সেনানী আছিল এওঁলোক। এইকেইগৰাকী জ্যেষ্ঠ নেতাৰ দলত্যাগ আৰু কংগ্ৰেছত যোগদানে স্পষ্ট কৰিছে গেৰুৱা দলটোৰ আভ্যন্তৰীণ অসন্তুষ্টি। আনহাতে এই যোগদান কাৰ্যসূচীৰ পিছতেই প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মন্তব্য, আজিৰ দিনটো ৰাজ্যৰ ৰাজনীতিৰ সাংকেতিক দিন, নৱেম্বৰত শাসকীয় দলৰ অধিক নেতাকৰ্মীয়ে যোগ দিব কংগ্ৰেছত। যে আজিৰ দিনটো লখিমপুৰ জিলা কংগ্ৰেছৰ সাংগঠনিক কাৰ্যসূচীত এটা ঐতিহাসিক দিন আৰু অসমৰ ৰাজনৈতিক ক্ষেত্ৰখনৰ কাৰণে এটা সাংকেতিক দিন, এটা ডাঙৰ সংকেত আজিৰ দিনটোৱে বহন কৰিছে। অহা 11 তাৰিখেও গুৱাহাটীত বিজেপি মিত্ৰজোঁটৰ কেইবাজনো নেতাই যোগদান কৰিব। নৱেম্বৰ মাহত আমাৰ AICCৰ আমাৰ খাৰ্গে ডাঙৰীয়া আৰু জিতেন্দ্ৰ সিং ডাঙৰীয়া, ৰাহুল গান্ধী ডাঙৰীয়াৰ উপস্থিতিত নৱেম্বৰ মাহৰ শেষৰ ফালে লোকসভা আৰু বিধানসভাত প্ৰতিনিধিত্ব কৰা বৰ্তমান শাসকীয় দলৰ আৰু শাসকীয় দলৰ লগত থকা দলৰ কিছু নেতায়ো আমাৰ দলত যোগদান কৰিব। আনহাতে বৰদলৈ, গগৈয়ে, গোস্বামীয়ে কংগ্ৰেছ এৰি বিজেপিত যোগ দিবলৈ সাজু হৈ থকা বুলি মন্ত্ৰী পীযুষ হাজৰিকাই কৰা মন্তব্যৰো প্ৰতিক্ৰিয়া ভূপেন বৰাৰ। পঘা পুৰি শেষ হ'লেও পাক নেৰে, পঘা যেতিয়া পুৰি শেষ হৈ যায় তাৰ পাকটো থাকে। এতিয়া বিজেপিৰ মুখ্যমন্ত্ৰীয়ে যে গম নাপায় এনেকুৱা নহয়, অৱস্থা কি হৈ আছে। আজিৰ তাৰিখত মোক 3গৰাকী বিজেপিৰ কেবিনেট মন্ত্ৰীয়ে কৈছে, মই আপোনাক নামকেইটা কৈ দিলে তেওঁলোকে বেয়া পাব, যে বিজেপিৰ বিধায়িনী দলৰ ভিতৰত যদি চিক্ৰেট ভোট হয় মুখ্যমন্ত্ৰী আৰু সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ মাজত, যদি বিজেপি দলৰ বিধায়কসকলৰ মাজত চিক্ৰেট ভোট হয়, মোক বিজেপিৰ কেবিনেট মন্ত্ৰী তিনিজনে কৈছে যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 11টা ভোট পাব। মই চেলেঞ্জ দি পেলাই কৈছোঁ, বিজেপি বিধায়িনী দলত সোণোৱাল ডাঙৰীয়াক মুখ্যমন্ত্ৰী লাগে নে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মুখ্যমন্ত্ৰী লাগে? সাহস আছে যদি মুখ্যমন্ত্ৰীয়ে চিক্ৰেট বেলট পেপাৰ কৰক। ৰাৱণ বধ হ'ব বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কংগ্ৰেছ সভাপতিগৰাকীৰ। যদি ৰাৱণৰ মনলৈ এই ভাৱটো আহিলেহেঁতেন যে ৰামে বধ কৰিব, তেতিয়া ৰাৱণে সীতা ঘৰ নকৰিলেহেঁতেন। মৰ্ষা আছিলে আৰু শহুৰেকে আৰু ঘৈণীয়েকে বুজাইছিলোঁ যে সীতা ঘৰ কৰিব নালাগে। সেই মৰ্ষা এতিয়া আৰু কাৰোবাৰ কাৰোবাৰ হৈ আছে, আৰু কাৰোবাৰ কাৰোবাৰ হৈ আছে। বনবাসী ৰাম বুলি ৰাৱণে বহুত উপহাস কৰিলে, কিন্তু পৰিণতি কি হ'ল, পৰিণতি কি হ'ল? লখিমপুৰৰ পৰা ভিডিঅ' জাৰ্নেলিষ্ট বীৰুৰ সৈতে গুগল হাজৰিকাৰ ৰিপৰ্ট, প্ৰতিদিন টাইম।